আপেল বগৰী ফুল ফুলা সময়ত আপোনাকে কি কি ঔষধ মারিব লাগে পোকৰ আৰু ভিটামিন মই আপোনাক আজি সম্পূৰ্ণ ভিডিওটো শেষলৈকে জনায় আছো ভিডিওটো শেষলৈকে চাই থাকক আৰু যদি ভিডিওটো চাই ভাল পায় লাইক কমেন্ট শেয়ার চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু মই হাতত দেখিছে ঔষধ কি কথা কেনেকে মারিব লাগে নমস্কাৰ মৰমৰ কৃষক বন্ধুসকল মানে আজি কি কব আৰু অৱস্থা নাই গৰম ধে হৈছে আৰু খেতি লগত পুৰা বিজি হৈ গৈছো গুধলি ফোনটো কৰিব ফোন কৰা সকলক কৈছো দুপৰীয়া হহকে যেতিয়া ফোনটো নেমাৰিব মই যিহেতু এটা খেতি সিজন হৈ আহিছে খুব বিজি থাকোঁ আজি অন্য এটা ভিডিঅ' আৰম্ভ কৰোঁ বহুত ভোট জলকীয়া ধেৰ এইবিলাক আংকলি বাংকলি ধেৰ ভিডিঅ' দি তাতে মই বগৰী ভিডিঅ' দিবলৈ আজিকালি পাহৰিয়ে থকা হ'লে কাৰণে বগৰী দিয়া এটা সুন্দৰ ভিডিঅ' দিম বুলি ভাবিছোঁ আগতে দি থোৱা আছিলে কিছুমান আজি আকৌ নতুনকৈ দিম বুলি ভাবিছোঁ ঘণ্টা কি কৰিব উপায় নাই খেতিয়ক মানুহ খাৰা খাৰা কথা কয়েগা হিন্দীটো নাজানো বা কৈ দিছোঁ জানে কি নহওক যে কি নহওক বেছি টাইমটো ৱেষ্ট নকৰোঁ টাইমটো চবৰে কিমতি এইটো ইংলিছত কৈ দিলোঁ অকল দেই ইউ কেনেকৈ ওলাই গ'ল নিজে ক'ব নোৱাৰিলোঁ ইংলিছতে কৈ দিলোঁ যাওঁ যে কি নহওক বাৰু আপেল বগৰী দেখিছে মোৰ গছ এয়াই এয়াই বগৰী গছ মোৰ ভাগৰ বৰ্তমান ফুল আহিছে আৰু কেমেৰাটো ওচৰলৈ যদি লৈ আহে লাহে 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 এটা কলি হ'বলৈ লৈছে পোকে খাইছিলে ঔষধ মাৰি আছোঁ বাৰু এইবিলাক আপোনালোকে দেখিবলৈ পাইছে এইটোহঁত কলি হ'ব লৈছে খুব খাম নহয় যেতিয়া হ'ব খুব খাম আৰু এই হৈছে আৰু মানে এই লাগিবই আৰু তাৰমানে আৰু কৈছোঁ আপোনালোকৰ ঘণ্টা এইবাৰ দেখিবলৈ অকণ এনেকুৱা লাগে ডাল ভাগি তলত বগা হৈ যায়গৈ দেখিবলৈ এখন আৰু ঘুগুলা লাগন দিয়ে সেইটো সঁচা কথা কৈছোঁ কিন্তু ডাইৰেক্ট যে কি নহওক ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ এই সময়ত আপুনি কি ঔষধ মাৰিব লাগে কি কৰিব লাগে আৰু তলত যদি কেমেৰাটো দি দেখিছেনে আপোনালোকে মই বন কটা মেচিনে বন কাটি দিছিলোঁ মেচিন এটা যে ল'লোঁ যেনে তেনে ধা ধু কৰি ইন কৰি পিনি মেচিন এটা ল'লোঁ বন কটা মেচিন এটা ভিডিঅ'টো পাইছিলে চাগে ধা ধু কৰি ল'লোঁ আৰু যেনে তেনে পইচা নাই ইমান এই দেখিছে যে ইয়াত মই আকৌ বনমাটো মাৰি দিলোঁ আৰু মেইন কথাটো হ'ল কি ধেমালি কৰি আছোঁ লগতে ভিডিঅ'টো কৰি আছোঁ ভালকৈ কৈ আছোঁ কথাখিনি গুৰুত্ব দি শুনিব মোৰ ওপৰত আপেল বগৰী গছ কিন্তু এতিয়া ভৰফুল হৈছে আপোনালোকে দেখিবলৈ পাইছে কলিও হৈছে কিন্তু মই তলত বনমৰা মাৰিছোঁ আপোনালোকৰ এটা মনত প্ৰশ্ন হ'ব পাৰে যে বনমৰা মাৰি দিয়াৰ কাৰণে ওপৰত ক্ষতি হ'ব নেকি সেইটো চবেই কয় সুধি আপোনাক যদি কাৰোবাক সুধিবলৈ যায় তেতিয়া চবেই কয় যে বনমৰাটো মাৰিব নালাগে ফুল ফুলা সময়ত বা আপোনাৰ গুটি লগা সময়ত আপোনাৰ গছজোপা ক্ষতি কৰিব কিন্তু মই যে বনমৰাটো মাৰিছোঁ মোৰ ক্ষতি নকয় কিয় ক্ষতি নকৰে আপোনালোকে ভাবিছে কিয় ক্ষতি কৰা নাই আপোনালোকে ভাবিব পৰা ক্ষতি কিয় কৰা নাই আজি কিয় ক্ষতি কৰা নাই মই কি বনমৰা মাৰিছোঁ আপোনালোকক এই কেমেৰা তললৈ দে মোক দেখাই নাই আকৌ কি বনমৰা মাৰিছোঁ কৈ আছোঁ এইটো মাত্ৰ এটা কোম্পানী আছে জৈৱিক চেফো জৈৱিক কোম্পানী এটাই আছে বনমৰা এইটোৱে আজিলৈকে বনমৰা জৈৱিক বনাব বেলেগ কোম্পানীয়ে পৰা নাই মানে বনোৱা নাই এতিয়ালৈকে কিন্তু মই এইটো বৰ্তমান ব্যৱহাৰ কৰি আছোঁ ইভাগে দামটো ইয়াৰ বহুত হয় আপোনাৰ 1600 টকা হয় এতিয়া বৰ্তমান ডিছকাউণ্ট দি আছে কাৰণে আপোনাৰ 1 লিটাৰত 1000কৈ মই আনো আৰু মেইন আপোনালোকে এটা মনত এটা প্ৰশ্ন হ'ব পাৰে যে আৰু কেমিকেলটো 500 টকাত পায় 300 টকাত পায় আৰু মই 1000 টকা দিম এইটো কেলৈ কিনি আনি কথা সেইটো নহয় আপোনাৰ লাভটো লাগেনে লোকচানটো লাগে আপোনাৰ মাটি ভাল হৈ থকাটো লাগেনে ভৱিষ্যতলৈ নাই আপোনাৰ 2 বছৰ পিছত মাটিটো খতম হৈ যোৱাটো লাগে মাটিটো মাটিয়ে মাটি বাৰু বেয়া হওক ভাল হওক মাটি থাকি যাব কিন্তু যিবিলাক আপোনাৰ কেমিকেল বনমৰা আছে এটা কথা মনত ৰাখিব কেঞ্চাৰ কাৰণে যম কেঞ্চাৰ ডায়েবেটিছ চুগাৰ কেঞ্চাৰ কাৰণে একদম যম ইতিমধ্যে অসমত বহুত কেঞ্চাৰ মেডিকেল হৈছেও আৰু বনমৰা যিবিলাক মানে কেমিকেল বনমৰা আছে আপুনি কণ্টিনিউ যদি 1 বছৰ ব্যৱহাৰ কৰি দিয়ে হয়তো নেক্সট বছৰলৈ আপোনাৰ কেঞ্চাৰ হৈ যাবলৈও আছে যিমানটো মই গম পাইছোঁ সেইকাৰণে আপোনালোকে আশা কৰিছোঁ কি আপোনালোকে উইডাউট এই বনমৰাটো জৈৱিক হয় আপোনালোকে মোৰ লগতো যোগাযোগ কৰিব পাৰে পাৰ লিটাৰ 1000 মান এটা ডিছকাউণ্ট দি আছে 600 মান টকা আপোনালোকে 1000 টকাত মই আনিছিলোঁ আৰু এই বনমৰাটো মই মাৰিছোঁ কোনো ক্ষতি নাই মই গছৰ গুৰিলৈকে মাৰিছোঁ ওপৰত এয়া মাৰি থৈছোঁ ছাইডত এয়া মাৰিছোঁ একো ক্ষতি নাই আপোনাৰ এই বনমৰা আপুনি কেমিকেলটো আপুনি এইটো খালি বটল ঔষধ আছে মই 10 বাৰ গোন্ধিছোঁ মোক কেলৈ গোন্ধিব পাৰিছে আচলতে জৈৱিক হয় জৈৱিক সেইটোৱে মেইন লাগে আচলতে আপোনাৰ যেতিয়া আপোনাৰ স্বাস্থ্যটো ক্ষতি নকৰিব আপোনাৰ গছজোপা ক্ষতি নকৰে ই বন মৰিছেহে বনৰহে কামিয়া কিন্তু আপোনাৰ স্বাস্থ্য বা বগৰী গছত ই ক্ষতি নকৰে যে কি নহওক আপোনালোকে আশা কৰিছোঁ যদি আপোনালোকে বনমৰা ব্যৱহাৰ কৰিম বুলি ভাবে এই ঔষধটো ব্যৱহাৰ কৰিব পাৰে মোৰ লগত যোগাযোগ কৰিব খুবেই ভাল আৰু আপোনাৰ মাটি ভালে থাকিব আপোনাৰ স্বাস্থ্য ভালে থাকিব আৰু আপোনাৰ সুন্দৰ হ'ব ফাইদা ঢেৰ আছে নকম ভিডিঅ'টো লম্বা হৈ যাবগৈ ঘণ্টা এইটো যাতে এইটো খালি হৈ গ'ল মই মাৰি খতম কৰিলে কি কৰিম মাৰি পিনে পেলাই দিছোঁ কুটুমকৈ এইবোৰ নেদক ভাবি পিনে নখায় এতিয়ালৈ মেইন কথাটো হ'ল কি আমাৰ আপেল বগৰী গছবিলাক এতিয়া থিয় হৈ দিওঁ নেকি কিমান বহি থাকে আমনি লাগিব এই হাঁহি হাঁহি গৈছোঁ বেয়া নাই একো নাই মানে কেছটো কি আপেল বগৰী ফুল ফুলা সময়ত বহুত লোকে এটা ভুল কাম কৰে ভুল কামটো হৈছে কি কেমিকেল পোকৰ ফেক্টিচাইড কিছুমান মাৰি দিয়ে মাৰি দিয়াৰ ফলত কি হয় বগৰীটো কোলা হৈ যায় ফুলটো অত্যন্ত সৰি যায় আৰু লাষ্টত কি হয় আপোনাৰ গছত গুটি নথকা হৈ যায় সেইটো একচুৱেলি নকৰিব আপোনাৰ জৈৱিক পোকৰ ঔষধ এই সময়ত আপোনালোকে ব্যৱহাৰ কৰিব মই কি ব্যৱহাৰ কৰি আছোঁ মই ব্যৱহাৰ কৰিছোঁ আপোনালোকে প্ৰায় আগৰবিলাকৰ ভিডিঅ'টোখন মই যিটো ভোট জলকীয়াত কৰিছিলোঁ
কপ গাট মই কপ গাট ব্যৱহাৰ কৰি আছো এটা সুন্দৰ মেডিসিন আপুনি যেতিয়া নাম আপোনাৰ কলি হৈছে ফুল হৈছে যেতিয়া নাম আপুনি মাউণ্টে ভাবি মই ঠাণ্ডা পানী মাৰি আছো কিন্তু আপোনাৰ বাৰীত পোক নেদেখে আপুনি ইমানে কুই একশ্যন পোক পলা আৰু একবাৰ মাৰিলে একমাহ আপোনাৰ 25 দিনৰ কাৰণে ঔষধটো কামত দিয়ে আৰু পাউডাৰ ফৰ্মতো আছে ইয়াৰ লিকুইড ফৰ্মতো আছে আৰু তোমাৰ হাফুটো খুলি দিছোঁ দেখোঁ এটা কেমেৰামেনক আপুনি যদি এটা কেমিকেল ঔষধ খুলি দিয়ে হাফুটো এনেকৈ খুলিব লাগিব এইটো বটলটো মই দেখুৱাই দিছোঁ এনেকৈ গোন্ধাব এতিয়া নেকি মাছখন আছে এইপিনে এইপিনে হাত দীঘল চোলা গৰমত এনেকৈ খুলিব খুলি এনেকৈ কৰি এনেকৈ ঢালিব কেমিকেলটো সেনেকৈ ঢালে মই কেমিকেল কেনেকৈ খুলি এনেকৈ আমি ঔষধ সোমাই আছে ইয়াত আপুনি হাত ভৰাই মই গোন্ধি আছোঁ জৈৱিক জৈৱিক কামাল এইটো সেইকাৰণে কৈছোঁ আমি জৈৱিকটো ব্যৱহাৰ কৰিলে কিমান লাভ হয় কিন্তু ইয়াৰ দামটো হৈ গ'লে 1000 টকা আপোনাৰ ডিছকাউণ্ট কাটি 900 মান টকা দিয়ে কিন্তু ফাইদা ধেৰ আপুনি ইয়াত 6 স্প্ৰিয়া হয় কিন্তু 6 স্প্ৰিয়া আপোনাক দৰকাৰ নাহে 1 স্প্ৰিয়া মাৰি যদি আপুনি এমাহ 25 দিনলৈ আপুনি ঔষধ মাৰিব নালাগে সেই ঔষধটো আপোনাক লাগে নে সপ্তাহত 2-3 বাৰ আমাৰ কেমিকেল ঔষধটো লাগে সেইটো আপোনালোকে নিজে বিবেচনা কৰিব নিজে চিন্তা কৰিব মোক কিমান শুদ্ধ হয়তো ভুলো হ'ব পাৰে বাকী যে কি নহওক পোকৰ ঔষধ যদি ব্যৱহাৰ কৰে আপুনি কপ গাঁতটো কৰিব আপেল বগৰী গছত এতিয়া বৰ্তমান ভৰ ফুল ভৰ কলি হ'ব লৈছে আপোনাৰ কোনো ক্ষতি নকৰে সিমানতে কৈ ইয়াক মই কি কওঁ ই আছে ইয়াক লাহেকৈ থওঁ দেই খালিখানা দলিয়াই দিছিলোঁ মেইন কথাটো হ'ল কি পোকৰ ঔষধ মাৰিলোঁ পোকৰ ঔষধ মৰা যিকোনো গছতে 3 দিনৰ পিছত আপোনাৰ ভিটামিন কেতিয়াও নমৰাকৈ নাথাকিব ভিটামিন এটা মাৰিবই জলকীয়া হওক আপোনাৰ কেৰেলা হওক বেঙেনা হওক বগৰী হওক আপেল গছ হওক দৰকাৰ হ'লে আপোনাৰ যি গছেই নহওক যোনদিনাখনি পোক ঔষধ মাৰিব তাৰ 3 দিনৰ পিছত আপুনি এটা সুন্দৰ ভিটামিন মাৰিব মই যিহেতু আপোনালোকক কৈ থৈছোঁ বলিজিনটো মাৰিবৰ কাৰণে কৈ থাকোঁ সি অকল জলকীয়াতে নহয় এ টু জেড গছত ইয়াক ব্যৱহাৰ কৰিব পৰা যায় ইয়াৰ লগত ছয়েল গুল থাকে মই ছয়েল গুলটো মোৰ বৰ্তমান খতম হৈছে অনা নাই মই মাল অৰ্ডাৰ কৰিছোঁ পাবহি ছয়েল গুল দিব লাগে FP+ দিব লাগে মই ছাইডত লগাই দিছোঁ ছয়েল গুল FP+ লগত দি ইয়াৰ 20 ML দি স্প্ৰেয়াৰক আপেল বগৰী গছত হওক যিকোনো গছত আপুনি চাব তাৰ কোৱালিটি চাব তাৰ বগৰী চাইজ চাব আৰু তাৰ সোৱাদ চাব মই মিছা কথা কোৱা নাই মই ঢকুৱাখানাত মোৰ ঘৰ লখিমপুৰ ঢকুৱাখানাত মই আপেল বগৰী মই নিজে বিক্ৰী কৰোঁগৈ মোৰ গাঁওখনত বিক্ৰী কৰোঁ মোৰ নিজৰ গাঁওখনৰ নাম কমাৰগাঁও বুলি কয় সৰু গাঁও এটা বৰ ধুনীয়াও নামঘৰ আছে তাতে আহিলে গম পাবই কমাৰগাঁও ধুনীয়া নামঘৰটো ওচৰতে মোৰ ঘৰ আৰু চবেই সোধে মই ক'ৰ্টত বিক্ৰী কৰোঁ আপোনাৰ অফিচবিলাকত বিক্ৰী কৰোঁ তেওঁলোকে কয় যে তোমাৰ বগৰীকেইটা ইমান মিঠা কিন্তু একচুৱেলি কিহৰ মিঠা কিহৰ কাৰণে মিঠা হৈছে মই জৈৱিক কৈছোঁ মই কেমিকেল কৰা নাই আৰু কেমিকেল ভৱিষ্যত যিমান দিন পাৰিম আৰু মই নকৰোঁ বুলি মই আশা হ'বতে আৰু এই ঔষধবিলাক খুবেই ভাল আশা কৰিছোঁ আপোনালোকেও যদি ব্যৱহাৰ কৰি চাবচোন আপোনাৰ মাটিডোহত বা আপোনাৰ কৃষিভূমিডোহত আপোনাৰ বহুত ভাল হ'ব আৰু একচুৱেলি আপোনাৰ ঘৰখন ছেফ থাকিব আপুনি নিজে ছেফ থাকিব আপুনি যিমান ৰাইজক খোৱাব তেওঁলোকৰ স্বাস্থ্য পাতি ভালেই থাকিব যে কি নহওক ইয়াক আছে বাৰু লাহেকৈ থ'ম মই বাকী সেই ভিতৰতে সিমানকেনেকৈ থুলমূলকৈ বনালোঁ এতিয়া মোৰ বগৰী গছে লাগিব মই এনেকৈ থিয় এনেকৈ খাওঁ খাম খাব পাৰিম পূৰা একো টেনশ্যন নাই এই ঔষধ মাৰি থোৱা আছে যদিও একো টেনশ্যন নাই যে কি নহওক আপেল বগৰী যদি গছ আছে আপোনালোকে এনেদৰে ঔষধ ব্যৱহাৰ কৰিব আৰু কিবা যদি জানিবলগীয়া থাকে মোৰ লগত যোগাযোগ কৰিব কিন্তু মনত ৰাখিব যে ফোনটো 4 বজাৰ পিছত 9 বজাৰ ভিতৰত কৰে ৰাতি দিনত নকৰিব আপোনাক মই আকৌ দীঘল দি এনেকৈ নমস্কাৰ দি কৰিছোঁ এতিয়া মই কামত ধেৰ বিজি থাকোঁ মই নোৱাৰাতে কথা পাতোঁ যে কি নহওক ফোন কৰিব আৰু যিমানসকলে ফোন কৰি আছে যিমানটো পাইছোঁ তেওঁলোকৰ ৰিপ্লাই বা কিছুমান কথা তেওঁলোকৰ ডিছকাছ কৰিব চিন্তা কৰি আছোঁ আশা কৰিছোঁ আগন্তুক অহা দিনত আপোনাৰ দিনবিলাক শুভৰ হওক ভাল হওক তাকে কৈ ভিতৰত ইমানতে ঘণ্টা সামৰণি মাৰিছোঁ লাইক কমেণ্ট শ্বেয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নহ'লে মানে বেছিদিন নাই ইউটিউবে বন্ধ কৰিম বুলি ভাবিছোঁ ইউটিউব কৰিম তাকতে মোৰ অৱস্থা বেয়া হৈছে মায়ে গালি পাইছে আজিকালি সেইকাৰণে বাদ দিয়া নহয় যে কি নহওক বাৰু ভিডিঅ' দি থাকিম চাই থাকিব ইমানতে ভিডিঅ'তে সামৰণি মাৰিছোঁ জয় হৰিবল নমস্কাৰ।